অতি কৌশলেৰে লক্ষীমপুৰত বিজেপিয়ে সলনি কৰিব এইবাৰ মুখ। সেই অনিশ্চয়তাত প্ৰদন বৰুৱাৰ ৰাজনৈতিক ভৱিষ্যত। মোদীৰ নিৰ্দেশ মানি লক্ষীমপুৰলৈ আহিব সৰ্বানন্দ সোণোৱাল। মোদীৰ নিৰ্দেশ লক্ষীমপুৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ পথত সৰ্বানন্দ সোণোৱাল। নমস্কাৰ, আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাছ। মোদীৰ নিৰ্দেশ মতেই লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ ওলাইছে সৰ্বানন্দ সোণোৱাল। হয়, 2024ৰ নিৰ্বাচনলৈ মোদী তথা দলৰ শীৰ্ষ নেতৃত্বৰ বিশেষ নিৰ্দেশনা যে আগন্তুক লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব লাগিব ৰাজ্যসভাৰ সাংসদসকলে, আৰু এইবাৰ কেবিনেট মন্ত্ৰীসকলৰ জনপ্ৰিয়তা জুখিব প্ৰধানমন্ত্ৰীয়ে, আৰু এই ক্ৰমতে এবাৰ সমাগত লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব লাগিব সৰ্বানন্দ সোণোৱালেও। খবৰ অনুসৰি লক্ষীমপুৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে সোণোৱালৰ। অৱশ্যে ডিব্ৰুগড় লোকসভা সমষ্টিক লৈহে আগ্ৰহী আছিল সোণোৱাল, আৰু এনে চৰ্চা প্ৰায়ে ৰাজনৈতিক মহলত শুনা গৈছিল যিহেতু সোণোৱালৰ গৃহ জিলা আছিল ডিব্ৰুগড়। কিন্তু ডিব্ৰুগড়ক লৈ সোণোৱালৰ সমীকৰণ নিৰ্ভয় কৰে ৰমেশৰ তেলীৰ ওপৰতো। দ্বিতীয়তে যদি আমি উজনিৰ আন এটা সমষ্টি লক্ষীমপুৰ লোকসভা সমষ্টিলৈ লক্ষ্য কৰোঁ, তেন্তে দেখা যায় যে বৰ্তমানৰ সাংসদ প্ৰদানবোৰৰ কাম কাজ তথা স্থিতি বৰ্তমান একেবাৰেই জনবিৰোধী। বৃহৎ নদীবান্ধ বানেগৰকা এটা সমষ্টি এতিয়া লক্ষীমপুৰ সমষ্টি। মুঠতে লক্ষীমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত বিধানসভা সমষ্টিৰ লোকসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰাকৃতিক সমস্যাৰ সৈতে সংগ্ৰাম কৰিব লগা হৈছে। তেনে প্ৰেক্ষাপটত প্ৰদানবোৰৰ স্থিতি একেবাৰেই নীৰৱ নিৰ্বিকাৰ বুলি অভিযোগ উঠে সততে। প্ৰায় 10 বছৰীয়া কাৰ্যকালত সংসদত এটা শব্দও উচ্চাৰণ নকৰিলে প্ৰদানবোৰাই, এই অভিযোগো উঠে ৰাজ্যৰ ৰাজনৈতিক মহলত, আৰু এয়া নিশ্চয়কৈ সমষ্টিবাসীৰ বাবে এক দুৰ্ভাগ্য, লগতে বিজেপিৰ বাবেও এক ব্যৰ্থতা বুলি বিবেচিত হৈছে। ৰাজনীতিত এতিয়া সৰ্বত্ৰে অভিযোগ উত্থাপন হয় যে লক্ষীমপুৰ সমষ্টি এতিয়া বিভিন্ন সমস্যাৰে ভাৰাক্ৰান্ত এটা সমষ্টি। আনকি সাংসদ উন্নয়ন পুঁজিৰ ধনৰ 80% ধনো খৰচ নকৰাৰ অভিযোগ আছে প্ৰদানবোৰৰ বিৰুদ্ধে, আৰু এই ব্যৰ্থতাৰ বাবেই বিজেপিৰ শীৰ্ষ নেতৃত্বই এতিয়া অতি কৌশলেৰে লক্ষীমপুৰত মুখ সলনি কৰিব বিচাৰিছে। দল একেই হ'ব, কিন্তু মুখ সলনি হ'লে ভোটৰ শতাংশও নকমে বিজেপিৰ। তদুপৰি উজনি অসমত বিশেষ এটা গণভিত্তি আছে সৰ্বানন্দ সোণোৱালৰ। লক্ষীমপুৰ লোকসভা সমষ্টিৰ পৰাও 2 বছৰৰ কাৰ্যকালৰ মন্ত্ৰী আছিল সোণোৱাল। 2014 চনৰ পৰা 2016 চনলৈকৈ 2 বছৰ লক্ষীমপুৰ লোকসভা সমষ্টিক সদনত প্ৰতিনিধিত্ব কৰিছিল সৰ্বানন্দ সোণোৱালে। বৰ্তমান সময়ত বিশেষভাৱে নৰেন্দ্ৰ মোদীয়েও সৰ্বানন্দ সোণোৱালক আদৰ কৰে বুলি চৰ্চা চলে ৰাজনৈতিক মহলত। অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰক প্ৰতিনিধিত্ব কৰা এগৰাকী মন্ত্ৰী হিচাপে মোদীৰ ওচৰত আছে সোণোৱালৰ এক বিশেষ ভাৱমূৰ্তি, আৰু সেই সূত্ৰেই সৰ্বানন্দ সোণোৱালক দিয়া হৈছে সৰ্বভাৰতীয় ৰাজনীতিটো গুৰু দায়িত্ব। যিহেতু এইবাৰ প্ৰতিগৰাকী সাংসদ যিকেইগৰাকী কেবিনেট মন্ত্ৰী হিচাপে এতিয়া কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগত নিয়োজিত হৈ আছে, তেওঁলোক সকলোৱে 2024ৰ নিৰ্বাচনী খেলপথাৰত নমাব বিচাৰিছে মোদীয়ে, আৰু সেই অনুসৰি সোণোৱালেও লক্ষীমপুৰৰ পৰা পুনৰ এবাৰ সাংসদ হোৱাৰ যোজা চলাইছে বুলি এতিয়া জানিব পৰা গৈছে। গতিকে ৰাজনীতিত এই চৰ্চিত বিষয়বোৰে পৰৱৰ্তী সময়ত কেনে ৰূপ লয়, সোণোৱালে উজনিৰ কোনটো সমষ্টিৰ পৰা লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হয়, অনিশ্চয়তাৰ দিশে গতি কৰিব নেকি প্ৰদানবোৰৰ ৰাজনৈতিক ভৱিষ্যত, এই সন্দৰ্ভত এতিয়া চৰ্চা অব্যাহত আছে। আৰু আছে খবৰ, দিনটো পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।